নমস্কাৰ ছাত্ৰছাত্ৰীসকল, আজি তোমালোকক এই কাগজৰ ফিতাডাল কেনেকৈ বনোৱা হয় সেইটো দেখুৱাম, আৰু গৰমত ব্যৱহাৰ কৰা এই বিচনী কেনেকৈ বনোৱা হয় সেইটো দেখুৱাম। ধুনীয়াকৈ চোৱা দেই ভিডিঅ'টো। মৰমৰ ছাত্ৰছাত্ৰীসকল, এই কাগজখন সৰুকৈ এনেকৈ জাপি লোৱা, অকণমান এনেকৈ ল'লে হ'ল। অকণমান এনেকৈ লৈ দুইটা মূৰ সমানকৈ দি এনেকৈ জাপি দিয়া, তেনেকৈ আঙুলিৰে হেঁচি দি আকৌ নখেৰে এনেকৈ এনেকৈ দিবা, এনেকৈ চেইনটো বেছিকৈ বহি যাব। এনেকৈ একবাৰ এনেকৈ দিয়াৰ পিছত আকৌ এবাৰ বিপৰীত ফালে এনেকৈ উল্টাকৈ এনেকৈ এবাৰ দিবা, এনেকৈ দুইফালে এইফালে এনেকৈ নখৰে এনেকৈ দিবা একবাৰ, তাৰপিছত এনেকৈ দুইবাৰ, ইয়াৰ পিছত আকৌ এবাৰ এনেকৈ এই লাইনটোৰ ওপৰে ওপৰে এনেকৈ এনেকৈ দুইবাৰ তিনিবাৰ দিয়াৰ পিছত ইয়াত চিৰিব সহজ হ'ব। ইয়াত এনেকৈ চিৰি দিব লাগিব, ইয়াৰ পৰা এনেকৈ লাহে লাহে লৈ লাহে লাহে এনেকৈ একদম লাহে লাহে এনেকৈ চিৰি গ'লে হ'ল। এনেকৈ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15 এনেকৈ হৈ গ'ল এডাল ফিতা। এডাল কাগজৰ ফিতা কেনেকৈ বনাব লাগে এইডাল হৈ গ'ল কাগজৰ ফিতা, ধুনীয়া সমান হৈ গৈছে এইডাল ফিতা হ'ল। এইবাৰ আমি দেখুৱাম ইয়াৰ পৰা এই কাগজখনৰ পৰা আকৌ বিচনী এখন কেনেকৈ বনাব পাৰি। আকৌ অকণমান ঠাই এনেকৈ চিৰি ল'ব লাগিব কাগজখনৰ, এনেকৈ এইখিনি আমাক এইখিনি লাগিব আৰু অলপমান লৈছোঁ, এনেকৈ এইখিনি লৈছোঁ, আমাক ইয়াৰ পৰা এইখিনি কাগজ লাগিব। আকৌ তেনেকৈ আগৰ নিচিনাকৈ এনেকৈ জাপি দিছোঁ একবাৰ এইফালে আকৌ একবাৰ এইফালে, একে আগডালৰ ওপৰতে দুয়োফালে একবাৰ একবাৰ এনেকৈ জাপি দিছোঁ। তাৰপিছত আগৰ নিচিনাকৈ আকৌ কাগজখন চিৰি দিম। এতিয়া এনেকৈ আকৌ আগৰ নিচিনাকৈ অলপমান ঠাই এনেকৈ চিৰি লৈ ইয়াৰ পিছত অলপ অলপকৈ এনেকৈ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 হৈ গ'ল। আমাক সৰুখিনি লাগে বুলি কৈছিলোঁ, এইখিনি ল'ম, প্ৰয়োজন হ'লে এইখিনিও ল'ব পাৰোঁ বা এইখিনিও ল'ব পাৰোঁ। আমি বাৰু এইখিনি চাই লওঁ, ইয়াৰ পৰা এনেকৈ জাপি যাব লাগিব। ইয়াত চাবা এইফালে একবাৰ এনেকৈ জাপি দিলে এনেকৈ এনেকৈ ভাঁজ কৰি দি একবাৰ এইফালে, আকৌ ইয়াৰ পৰা এবাৰ এইফালে, সমানকৈ দি দিলোঁ, আকৌ এবাৰ এইফালে, এনেকৈ জাপি জাপি গৈ আছোঁ। একবাৰ এইফালে, এবাৰ এইফালে, আকৌ এবাৰ এইফালে, এনেকৈ জাপি আহি এনেকৈ চুটি হৈ যাব। আকৌ এবাৰ এইফালে এনেকৈ, আকৌ এবাৰ এইফালে এনেকৈ আকৌ বা এইফালে এনেকৈ আকৌ এবাৰ লাষ্টত এইফালে, এইখিনি হৈ গ'ল। এনেকৈ জাপা হৈ গ'ল এনেকুৱা।
এইখিনি হৈ গ'ল। ইয়াৰ পিছত এনেকৈ দুয়োটা মূৰ এনেকৈ টানি আনিব লাগিব, ইয়াত ধৰি লৈ দুয়োফালে এনেকৈ ইটোফালে এইফালে এনেকৈ আনিছোঁ আৰু এইটো এনেকৈ আনি ইয়াত এনেকৈ ধৰি লৈছোঁ। এইটো এইটো হৈ গ'ল বিচনী, এনেকৈ বিচাব পাৰি। তোমালোকৰ যদি কাগজখন দীঘলীয়া হয় তেতিয়াহ'লে এইটো বস্তু ইয়াত লাগি যাব। কাগজখন চুটি হ'লে এইটো আধা এনেকুৱা আধা হৈ থাকিব আৰু চুটি হ'লে এনেকুৱা কম হৈ থাকিব। অলপ দীঘলীয়া কাগজ ল'ব লাগিব, এনেকৈ ইয়াত লাগি যাব। গতিকে তোমালোকৰ আজি কাগজৰ ফিটা আৰু বিচনী হৈ গ'ল। এখন বিচনী, এখন ফিটা এডাল।